Hello friends, কি খবৰ আপোনালোকৰ? আশা কৰো সকলো ভালেই। আপোনালোক সকলোকে FR vlogs লৈ স্বাগতম জনাইছো। আৰু এতিয়া দুপৰীয়া হৈছে, 12টা হ'ব হৈছে আৰু মই উলাই মেলি ৰেডি ঘৰত গৈ আছো। আজি দেওবাৰ, সেইবাবে মিষ্টাৰৰ ছুটি আছে, ভাবিলো ঘৰৰ পৰা আহোগৈ, তো গৈ আছো। আৰু পিন্ধিছো আজি খাৰী, এয়া এখন খাৰী পিন্ধিছো। মই বেক কেমেৰা দি আপোনালোকক অলপমান দেখুৱাই দি আছো। গৈ আছো, কেনেকুৱা লাগে ক'ব, কথা ক'ব দিলে নুকুৱা, ভালকে কথা কোৱা। হাই দিয়া, হাই, হেল্ল, ভাল থাকিব সবে, আমিও ভাল। এনেকুৱা নহয়, কি খবৰ আপোনালোকৰ? আপোনালোকে কি খবৰ? আমাৰ ভালেই দিয়ক, আপোনালোকে চাগে ভালেই হ'ব। আমি অলপ ফুৰি আহোঁ, ফুৰি আহোঁ। মিষ্টাৰক দেখালোঁ, দেখাব দিলে কথা নকয়, সেইকাৰণে কথা ক'বলৈ অলপমান হেৰি পায়, অভ্যাস নাই যায়, সেইকাৰণে নেদেখাওঁ, মানে ময়েই কৈ থাকোঁ আপোনালোকৰ লগত, ময়েই কথা কৈ থাকোঁ। তো গৈ থাকোঁ, এতিয়া আপোনালোকক দেখাই থাকিম যদি পাৰোঁ অলপমান। আৰু এয়া ফ্ৰেণ্ডছ, মোৰ শাৰী পিন্ধা লুক কেনেকুৱা লাগিছে আপোনালোকক অলপমান দেখুৱাই দিলোঁ। আৰু মই কুৰ্তা পিন্ধিব লৈছিলোঁ, কিন্তু মিষ্টাৰে কল কৰি কৈছে শাৰী পিন্ধিছেনে নাই, সেইবুলি ভাবিলোঁ সুধিছে যিহেতু মই শাৰীখন পিন্ধিয়ে লওঁ, সেইকাৰণে শাৰীখন আজি পিন্ধিলোঁ। কেনেকুৱা লাগিছে জনাব আপোনালোকে, শাৰী পিন্ধিছোঁ বহুত দিন পিছতে। এতিয়া আমি মেডিকেল কলেজ পাৰ হৈ আছো, আৰু এয়া দলংখন পালোঁ, মেডিকেল কলেজ পাৰ হৈ যোনখন দলং পোৱা যায় সেই দলংখন। ফ্ৰেণ্ডছ, আমি ঠেলামৰা আহি পাই গ'লোঁ, আৰু ঠেলামৰা আহি ইয়াতে এয়া হোটেলৰ আগতে, হোটেলৰ পৰা অলপমান ৰসগোল্লা আৰু কিবাকিবি লৈ ল'লোঁ। আৰু ইয়াতে আগফালে ইয়াৰ দোকান বহিছে পতাকা, তো ৰিহানৰ পতাকা লাগে, বম চম লাগে, এইবোৰ এয়া মিষ্টাৰে লৈ আছে। আৰু এয়া ফ্ৰেণ্ডছ, ঘৰ আহি পালোঁ, আৰু মই এইফালে বাৰীৰ পিছফালে আব্বাক বিচাৰি আছিলোঁ। আব্বাই ক'ত আছিল, মই ভাবিছোঁ খেতিত আছিলে, তো বিচাৰি আছোঁ। আৰু ৰিহানে মোৰ পিছে পিছে গৈ ভিডিঅ' কৰি আছে, খেতিৰ ফালেও ভিডিঅ' কৰিছে, আৰু কৈছে আম্মা তুমি ভিডিঅ'খিনি লগাবা, ইউটিউবত দিবা, কিন্তু নহ'লে বেয়া পাম। তো ভাবিলোঁ সৰু পোৱালী যিহেতু ভিডিঅ'খিনি যেনেকুৱাই কৰিছে লগাই দিলোঁ। আৰু এতিয়া আহিছোঁ, আমায়ে পিঠা বনাইছে, এয়া ভাপত দিয়া পিঠা, একদম গৰম গৰম, তো এইখিনি খালোঁ। আৰু এয়া ভণ্টিয়ে ভাবিয়ে আনি দিছে, এইখিনি আমি খাই আছোঁ। আৰু ভণ্টি আহিছে আজি দুই তিনিদিনমান হৈছে, আৰু কল কৰি কৈছে দেওবাৰে আপোনালোকে আহক। সেইদিনাখন মানে মিষ্টাৰক ভণ্টিয়ে চোৱা নাই, মোক অকলে চাইছিলে, তো কৈ আছে আপুনি আহক, আপোনাক বহুত দিনৰ পৰা চোৱা নাই, সেইবাবে মিষ্টাৰে আহিছে মোক লৈ। আৰু সেয়া আমি আহিলোঁ আৰু এতিয়া খাই আছোঁ। আৰু পিঠাখিনি মায়ে মৰ্ণিঙত বনাইছিলে, মৰ্ণিঙত বনোৱা পিঠাখিনিৰ পৰা অলপমান ৰাখি দিছিলে আমাৰ কাৰণে বনাবলৈ, যিহেতু ভাপত দিয়া পিঠাটো গৰম খোৱা বেছি ভাল লাগে। আৰু মায়ে এইখিনি জাষ্ট বনাইছে আমি অহাৰ পিছতে, গোটেই ৰেডি কৰি থৈছিলে, এতিয়া বনাই আনিছে, আৰু একেবাৰে ধোঁৱা ওলাই আছে পিঠাৰ পৰা। আৰু সেইফালে ভণ্টি বহি আছে, ভণ্টিক মই দেখাব লৈছিলোঁ কিন্তু সি পিছুৱাই যায়, সেইবাবে ভাবিলোঁ নেদেখাওঁ, লাজ কৰে যিহেতু। এয়া চাওক, আমাৰ মাইনা দুজনীয়ে ধুনীয়াকে ঢেঁকী খুন্দি আছে, আৰু ঢেঁকীখন চাব, আৰু ঢেঁকীখন আমাৰ চুৰয়া আৰু ভণ্টিৰ ছোৱালীজনীয়ে, সেইজনী হৈছে ভণ্টিৰ ছোৱালী, এয়া সুমায়া,
ইয়া দুজনে ঢেকি খুন দিব আৰু ঢেকি খুন সব মায়ে বনা দিছে নাতিনিয়ক ঢেকি বনা দিছে তো এতিয়া আপোনালোকক ঢেকি খুন দেখুৱাই দিম হেদিনা খন আহিছিল কিন্তু মই ঢেকি দেখা নাই আজি ঢেকি খন দেখাই দিম তো মই বেকি দেখুৱাইছে আপোনালোকে চাই থাকিব আৰু মই খাৰি খন খোলা নাই জাম গৈ এতিয়া অলপ পিছতে এখানে খাৰি খন খোলাও নাই এয়া সব হেন দাদা ক হেন দাদা ক মই না যাম হি না যায় এতিয়া হি লাজ পাই আছে শুয়ন্য যোৱা ঢিকি দিয়া ঢিকি দিয়া এই আহিয়া এই চাউল দিছে মায়া আনি চাউল দিছে মায়া চাউল দিছে ইয়াতে দিয়া ভৰি দি নহয় হাতে দিয়া এইয়া দেখি পাইছে চাউল দি আছে ঢিকি দিয়া এজনী নাহে এজনী বহুত লাজ কৰি আছে এতিয়া পিছতে দেখাম বাৰু পিছতে যেতিয়া দেখি দিব তেতিয়া হেল্ল' ফ্ৰেণ্ডছ ঘৰ আহি পাই গ'লোঁ এই অলপমান 10 মিনিটমান হৈছে ঘৰত আহি সোমাইছোঁ আৰু এতিয়া আপোনালোকক কি কি পতাকা আনিছিলোঁ ইয়াৰ কাৰণে ফিৰুজৰ কাৰণে বলক আপোনালোকক দেখুৱাই এয়া আনিলোঁ পতাকা আৰু ঘৰত মানে এইকেইটা আৰু কেইটা আছিলে ঘৰত ফুটাই দিছে পোৱালিকেইটা আছিল সিহঁতক ফুটাই দেখাইছে পোৱালিকেইটা বহুত ফূৰ্তি পাইছে আৰু এইখিনিটা আছে ইয়াতে আৰু হৈছে এইটো এইটো ফুলা আছে এইটো পতাকা এইটোতো ছেম এটা আছে ৰ'বা কি আনিব আৰু আৰু এইটো আছে এইটো মই এতিয়া ফুটাব সিহঁতে এতিয়া ফুটাব আপোনালোকক বলক দেখাই থাকিম অঁ আজি ফিৰুজে বোলে ডাঙৰটো বোলে আজি নুফুটাব সেইটো বোলে কাইলৈ ফুটাব আচ্ছা থাকক সেইটো কোন লৈ লোৱা লৈ লোৱা বাৰু গোটেইকেইটা লৈ লোৱা আজিৰ কাৰণে এইখিনি লৈছে এইখিনি ফুটাব আৰু বাকীখিনি থৈ দিছে মোৰ পুতেকটো বহুত ৰাহি কৰা হৈছে কালিৰ কাৰণে ৰাখি দিছে কালি আকৌ কিনি নানে একেটাই ফুটাব তো এইকেইটা লৈ যাওঁ আপোনালোককো দেখুৱাইছোঁ বাহিৰত যাব লাগিব আৰু এয়া ফুটাই আছোঁ বহুত ভাল লাগি আছে আৰু ফিৰুজে পিছতে আগতে কৈছিলে যে আধা ফুটাব তাৰপিছত ফুটাই ফুটাই বহুত ভাল লাগিছে ফূৰ্তি লাগিছে দেখি আনি পেলাই গোটেইখিনি ফুটাই দিলে এয়া চাওক ফুটাই আছে আৰু আব্বাইকে ফুটাই দিলে আপনি তিলক লগায় আজ আপনি ভাগ হম সব।